মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ তৃতীয় শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নাম্বাৰ ফ'ৰ এ গ্লাছ অফ লেমনেড সেই লেচেণ্টৰ এক্টিভিটিছখিনি লৈ আহিছোঁ আজিৰ ভিডিঅ'ত আমি এক্টিভিটি নাম্বাৰ ফাইভৰ পৰা কৰিম ইয়াৰ আগৰ ভিডিঅ'ত এক্টিভিটি নাম্বাৰ ফ'ৰলৈকে কৰা হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে নাই চোৱা তোমালোকে চাই ল'বা আগৰ ভিডিঅ'সমূহৰ লিংক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত আছে আৰু লগতে পাতিৰ অসমীয়া ভাঙনিৰ লিংক বা ৰিডিং সকলো ভিডিঅ'ৰ লিংক তোমালোকে এই ভিতৰৰ ডিৰেকশ্যন বক্সত পাই যাবা এতিয়া তোমালোকে নাম্বাৰ ফাইভ এক্টিভিটিটো চোৱা ইয়াত কি দিছে তোমালোকৰ লেটছ ৰিড ব'লা পঢ়োঁ এইখিনি ইয়াত আমি পঢ়িব লাগিব আৰু এই এক্টিভিটিত আমি কি জানিম যে আমাৰ ঘৰত বেলেগ বেলেগ কোঠালি থাকে হয়নে আমাৰ পাকঘৰ থাকে য'ত আমি ৰান্ধো তাৰপিছত আমাৰ খোৱাৰ কাৰণে আমাৰ এটা ৰুম থাকে নিৰ্দিষ্ট গা ধোৱাৰ কাৰণে এটা ৰুম থাকে বা শোৱাৰ কাৰণে এটা ৰুম থাকে তোমালোকে ছবিবোৰ দেখিছা এইবোৰ বেলেগ বেলেগ কোঠালি আমাৰ ঘৰ এটাত এনেকুৱা ধৰণৰ বেলেগ বেলেগ কোঠালি থাকে বেলেগ বেলেগ কামৰ বাবে চ' সেই কোঠালিবোৰৰ নামবোৰ আজি আমি এই এক্টিভিটিটোত শিকিম যেনে চোৱা ইয়াত কি দিছে এ কিটচেন এ কিটচেন ইজ এ ৰূম হেৰ মিলছ আৰ গুড চি পাইছা কিটচেন কিটচেন মানে হৈছে পাকঘৰ চ' আমি পাকঘৰ কাক তোমালোকে জানাই য'ত খাদ্য ৰন্ধা হয় তাকে পাকঘৰ বুলি কোৱা হয় এ কিটচেন ইজ এ ৰুম হুৱেৰ য'ত মিলছ আৰ কুক কোভ মানে ৰন্ধা মিল মানে হৈছে আহাৰ বা খাদ্য চ' বুজি পালা চ' পাকঘৰ সেই কোঠালি য'ত মানে খাদ্য ৰন্ধা হয় বা আহাৰ ৰন্ধা হয় এইটো আমি সকলোৱে জানো আৰু লগতে কি দিছে ডু ইউ ন' তুমি জানানে দ্য নেমছ অফ আজ এ ৰুমছ ইন এ হাউচ ঘৰত থকা অন্য যিবোৰ কোঠালি সেইবোৰৰ নাম জানানে এতিয়া প্ৰথম যিটো ছবি তোমালোকে দেখা পাইছা এইটো কি ৰুম হয় তোমালোকে ক'ব পাৰিবানে তোমালোকে নিশ্চয়কৈ দেখিছা যে ইয়াত চেয়াৰ আছে টেবুল আছে গতিকে তোমালোকে এইটো গম পাইছা ইয়াত বহি খাদ্য খোৱা হয় এইটো কোৱা হয় ডাইনিং ৰুম এই ডাইনিং ৰুম এইটো এটা ডাইনিং ৰুম হয় তাৰপিছৰ ছবিটো যদি তোমালোকে চোৱা এইটো গা ধোৱা ঘৰ নহয়নে চ' ইয়াক ইংৰাজীত কোৱা হয় বাথৰুম এইটো হয় বাথৰুম আমি খোৱা ঘৰটোক কোৱা হয় ডাইনিং ৰুম আৰু গা ধোৱা ঘৰটোক কোৱা হয় বাথৰুম আমি এইবোৰ পঢ়িম অলপ পাছত তাৰপিছত এইটো হৈছে কি হোৱা কোঠালি হয়নে ইয়াক কোৱা হয় বেডৰুম হোৱা কোঠালীটোক ইংৰাজীত কোৱা হয় বেডৰুম ওলাই এতিয়া আমি পঢ়োঁ এই ডাইনিং ৰুম এ ডাইনিং রুম ইজ মেইনলি ইউজড ফর ইটিং মিলস ডাইনিং রুম টু সাধারণ আহার বা খাদ্য খাবর কারণে ব্যবহার করা হয় এ বাথরুম এ বাথরুম ইজ এ রুম টু হ্যাভ এ বাথ বাথরুমত কি করা হয় গা ধাওয়া হয় তারপিছ এ বেডরুম এ বেডরুম ইজ এ রুম টু স্লিপ ইন কি করা হয় খুব হয় বুজিলা তোমালোকে এইখিনি এতিয়া ইয়াত তোমালোকৰ নাম্বাৰ ছিক্সত কি দিছে চোৱা ৰিড এণ্ড মেথছ পঢ়া আৰু মিলোৱা ইফালে দিয়া হৈছে এ বাথৰুম এ কিটচেন এ ডাইনিং ৰুম এ বেডৰুম এতিয়া এইখিনি আমি মিলাব লাগিব এ বাথৰুম বাথৰুমটো কাক কোৱা হয় য'ত আমি গা ধোওঁ হয়নে গতিকে এইটো তোমালোকে ইয়াত মিলাবা মই অলৰেডি মিলাই থৈছোঁ এ বাথৰুম এ ৰূম টু হেভ এ বাথ এই প্ৰথমটো একেবাৰে লাষ্টতো মিলাবা এ কিটে তোমালোকে তোমালকে এইট মিলাবা এ রুম হের মিলস আর কুকড কুক মানে রন্ধা হয় না ইয়াত ইয়াদ মিলাবা বাথরুমটু এই বাথ শব্দটো যত থাকিব তাত মিলাবা এ ডাইনিং রুম এটু ইয়াত মিলাবা এ রুম মেইনলি ইউজ ফর ইটিং মিলস ইটিং মিলস থাকেলে ডাইনিং রুম এই মিলাবা এ বেডরুম বেডরুম টু শ্লিপ এ রুম টু স্লিপিং সো ইয়াত মিলাবা আশা করছো তোমালোকে নাম্বার ফাইভ আর নাম্বার সিক্স এক্টিভিটি দুটা বুজি পালা আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা ইয়াৰ নেক্সট ভিডিঅ'ত বাকী যিবোৰ এক্টিভিটি আছে সেই এক্টিভিটিবোৰ লৈ আহিম তোমালোকৰ বাবে আৰু তাৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ